শৃংখল চলিহাৰ জামিন আবেদন মঞ্জুৰ। শিৱসাগৰৰ অতিৰিক্ত মুখ্য ন্যায়িক দণ্ডাধীশ আদালতে মঞ্জুৰ কৰিলে জামিন, কিন্তু আদালতৰ সময় পাৰ হৈ যোৱাৰ বাবে জমা দিব পৰা নগল বেইল বন্দ। আৰু আজি নিশা ন্যায়িক জিম্মাতে থাকিব শৃংখল চলিহা। পুনৰ জনাইছে এটা ব্ৰেকিং নিউজ, শৃংখল চলিহাৰ জামিন আবেদন মঞ্জুৰ আৰু শিৱসাগৰৰ অতিৰিক্ত মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে মঞ্জুৰ কৰিলে জামিন, কিন্তু আদালতৰ সময় পাৰ হৈ যোৱাৰ বাবে আজি জমা দিব পৰা নগল বেইল বন। আৰু আজি নিশা ন্যায়িক জিম্মাতে থাকিব শৃংখল চলিহা। বেল পালোঁ, আমি ধন্যবাদ দিছোঁ, আমি ন্যায় ব্যৱস্থাক ধন্যবাদ দিছোঁ। আৰু ন্যায় ব্যৱস্থাক ধন্যবাদ দিছোঁ আৰু ভুৱা বাতৰি পৰিৱেশন কৰিব নালাগে। কিন্তু অসমৰ জনগণৰ জয়, খিলঞ্জীয়া মানুহৰ জয়, খিলঞ্জীয়া জাতিসত্তাৰ জয়, জয় অসম! আমাৰ এডিশ্যনেল চি জি এম বাইদেউ তেখেতৰ বিল পিটিশ্যন মঞ্জুৰ কৰিছে আৰু তেখেতৰ 15,000 টকাৰ বিল এমাউণ্টত বিল পিটিশ্যন তেওঁ একচেপ্ট কৰিছে। কিন্তু যিহেতু কোৰ্ট টাইম 5:30লৈকে থাকে, 5:30 অলৰেডি হৈ যোৱাৰ বাবে তেওঁ আজি বেইল বণ্ডটো একচেপ্ট মানে জমা দিয়া নহ'লে সেই কালিলৈ আমি বেইল বণ্ড জমা দি তেখেতক ৰেহাই কৰোঁ। আজি শৃংখল চলিয়া ক'ত থাকিব? আজি শৃংখল চলিয়া আপোনাৰ জুডিচিয়েল কাষ্টাডিত থাকিব, মানে জেলত থাকিব আজি।